Hi friends, মই মনালিছা ক্ৰিয়েটিভিটি চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মোৰ ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ তেতিয়াহ'লে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিল। ঠিক আছে, তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকক দেখাবলৈ লৈছোঁ মোৰ কুশ্বনৰ কালেকশ্যন। কিছুমান কুশ্বন আছে যিখিনি আপোনালোকক মই নিদিলেও হয়, অপচনেল হয়, কিন্তু মই দি দিছোঁ আৰু এতিয়া এবাটি চুজি ইয়াত দি দিছোঁ। এতিয়া এইখিনি এনেকৈ ভালদৰে লৰাই ল'ম। চুজিখিনি বেছি ৰঙচুৱা কৰিব নালাগে, কিন্তু কেঁচা গোন্ধটো যাবৰ কাৰণে অলপ ঘিখিনিতে এনেকৈ ভাজি ল'ব লাগে। চুজিখিনি ভাজি হৈ গ'ল, এতিয়া এইখিনি নমাই ল'ম। এতিয়া আকৌ পেনখন উঠাই লৈ 1 কাপ চুজিত 2 কাপ গাখীৰ হোৱাকৈ এনেকৈ 2 কাপ গাখীৰ দি দিছোঁ। এইখিনি এতিয়া অলপ গৰম হোৱাৰ পিছতে ইয়াত দি দিম চেনিখিনি আপোনালোকৰ মিঠা অনুযায়ী দিব পাৰিব। এতিয়া অলপ সময় এনেদৰে লৰাই থাকিম। যেতিয়া ভালদৰে মিক্স হৈ যাব চেনিখিনি, তেতিয়া এইখিনি হৈ যাব। এতিয়া ইয়াত এড কৰি দিম এই ভাজি থোৱা চুজিখিনি। এতিয়া এইখিনি এনেদৰে লৰাই থাকিম, লৰাই যেতিয়া গাখীৰটো তাতে বহি গুচি যাব আৰু তেতিয়া এইখিনি ৰেডি হৈ যাব। এইখিনি প্ৰায় ৰেডি হৈ গ'ল, এই গাখীৰখিনি নাইকিয়া হৈ গ'ল, ইয়াত এবজৰ্ব হৈ গ'ল। আৰু এতিয়া এখন ঢাকন দি অলপ সময়ৰ কাৰণে ঢাকি থ'ম আৰু গেছটো বন্ধ কৰি দিম। 5 মিনিটমান হোৱাৰ পিছত এইখিনি চাই পেলাই আৰু এবাৰ এনেকৈ লৰাই দিম।
পুনৰ ঢাকনখন দি অলপ সময়ৰ কাৰণে ঢাকি দিম। আকৌ ঢাকনখন খুলি এনেকে আৰু এবাৰ এনেকে লৰাই দিম। লৰাই পেলাই এইখিনি হৈ যাব আৰু এইখিনি নমাই ল'ম এখন প্লেটত। এতিয়া অকণমান ঘি এনেকে হাতত লৈ লৈছোঁ। হাতখনত এনেকে মোহাৰি পেলাই সানি লৈ এইখিনি অলপ এনেকে মঠি ল'ম। এতিয়া এইখিনি ৰেডি হৈ গ'ল। এতিয়া দুটা ভাগত এনেকে ডিভাইড কৰি দিম। তাৰপিছত এতিয়া সৰু সৰু বল বনাবলৈ লাগি যাম এটা ভাগৰ পৰা। এইখিনি বলখিনি ৰেডি হৈ গ'ল। এতিয়া ছেকেণ্ড ভাগত ফুড কালাৰ অকণমান লৈ লৈছোঁ, ৰঙা কালাৰ। এইটো ইয়াত দি লৈ পেলাই এইটো মাৰি ল'ম। মাৰি লৈ ল'লে এইখিনি কালাৰটো চেঞ্জ হৈ যাব। এইটো ভাগৰ পৰা এনেকে প্ৰথমখিনি কৰা নিচিনাকে সৰু সৰু বনাই ল'ম আৰু এইখিনি ৰেডি কৰি ল'ম। এইখিনি ৰেডি হৈ গ'ল। এতিয়া দুই ভাগৰ দুটা বল লৈ লৈছোঁ। লৈ পেলাই এনেকে ৰাউণ্ড কৰি পেলাই এনেকে অলপ প্ৰেছ কৰি দিম। তেতিয়া এইটো চেপেটা হৈ যাব আৰু দুইটা কালাৰ ইয়াত দেখা পোৱা যাব। এইটো চাওক ৰেডি হৈ গ'ল। আৰু এটা লৈ লৈছোঁ ছেকেণ্ড। এইটো এনেকে ৰাউণ্ড কৰি লৈছোঁ। কৰি লৈ পেলাই অলপ প্ৰেছ কৰি দিছোঁ আৰু এইটো কালাৰফুল দুইটা কালাৰ আহি গ'ল ইয়াত। এনেকৈ আমি গোটেইখিনি ৰেডি কৰি ল'ম। এইখিনি চুইটখিনি ৰেডি হৈ গ'ল আৰু খাব পৰা হৈ গ'ল। দেখিছে কিমান ধুনীয়া লাগিছে, কালাৰফুল হৈ গৈছে। আৰু এটাৰ লগতে এতিয়া দুইটা কালাৰ হোৱাৰ কাৰণে যিহেতু বেছি ভাল লাগিছে, আপোনালোকে যিকোনো কালাৰ ইউজ কৰিব পাৰিব। এতিয়া মই মোৰ ভিডিঅ'টো সামৰিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো চাই ভাল পালে। সেয়েহে কোনোবা যদি নতুন হয় তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া মোৰ আহিবলগীয়া নটিফিকেশ্যনটো আপোনালোকে পোনপ্ৰথমে পাই যাব আৰু ভিডিঅ'টো চাব পাৰিব। তেতিয়াহ'লে নেক্সট ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এতিয়া আজিলৈ আহিছোঁ।